সকল স্বাগতম জানালো আপনালোকক আমার চ্যানেল হ্যাপি ফ্যামিলি সুজাতা ভিডিওলে মই সুজাতা আন এটি ভিডিওলে আজি ভিডিওটি কি ভিডিও আপনালোকে নিশ্চয় টাইটেল আর থাম্বনেইল দেখি ধরব পাইছে তথাপি মই বাৰু কৈ দিওঁ আজি ভিডিওটি হৈছে পইতা ভাতৰ ৰেচিপি লগত আনিছোঁ পইতা ভাতৰ লগত পুঠি মাছ ভাজি মচুৰ দাইল বটা আৰু পিঁয়াজ আৰু লগত আছে ভোট জলকীয়া এটা অতি সহজ সকলোৱে বনাই খাব জানে তথাপি মই ভাবিলোঁ মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ মই কেইদৰে কেনেদৰে কৰোঁ আৰু ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাব বুলি আশা ৰাখিলোঁ আৰু চাই ভাল পালে লাইক এটা কৰি দিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব সমস্যা সমাধানতো পইতা ভাতে সহায় কৰে আৰু লগতে পইতা ভাতে শৰীৰৰ সতেজতাও ৰক্ষা কৰে বলক পলম নকৰি আমি ভিডিঅ'টি মাজলৈ আগবঢ়াওঁ What?